ইয়াৰ আগৰ ভিডিঅ'টোত মই এইটো কোৱেশ্যন আপোনালোকক দিছিলোঁ যে বেংগল গেজেট আছিল দেশ দ্বাৰা প্ৰতিষ্ঠিত এক ইংৰাজী বাতৰি কাকত। ইয়াত মোৰ 4টা অপশ্যন দিয়া হৈ আছে। এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো কিটো আপোনালোকক কমেণ্ট কৰি জনাব কোৱা হৈছিলে। বহুতে ইয়াৰ শুদ্ধ এনচাৰটো কমেণ্ট কৰি জনাইছে আৰু ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ এ, জেমছ আগষ্টাছ হিক্কি। আহক আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমাৰ প্ৰথমটো কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিম্নলিখিত কোনখন ৰাজ্যত ডনিপলো বিমানবন্দৰ উদ্বোধন কৰিছিল? ইয়াৰ অপশ্যনসমূহ হৈছে অসম, অৰুণাচল প্ৰদেশ, পশ্চিম বংগ আৰু ছিকিম। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, অৰুণাচল প্ৰদেশ। নৰেন্দ্ৰ মোদীয়ে অৰুণাচল প্ৰদেশৰ ৰাজ্যত ডনিপলো বিমানবন্দৰ উদ্বোধন কৰিছিল। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। তাৰ পাছৰ প্ৰশ্নটো হৈছে ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান হৈছে ভাৰত ৰত্ন, পদ্মভূষণ, পদ্মবিভূষণ, সাহিত্য একাডেমী বঁটা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, পদ্মবিভূষণ। ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান হৈছে পদ্মবিভূষণ। আৰু আপোনালোকে এইটো কথা জানি লওক যে ভাৰত ৰত্ন হৈছে দেশৰ সৰ্বোচ্চ অসামৰিক বঁটা। মনত ৰাখিব, দেশৰ সৰ্বোচ্চ অসামৰিক বঁটা হৈছে ভাৰত ৰত্ন। নেক্সট কুৱেশ্যন নম্বৰ 3, ছাংগাই উৎসৱ ক'ত উদযাপন কৰা হয়? ইয়াৰ অপশ্যনসমূহ হৈছে অসম, মণিপুৰ, নাগালেণ্ড আৰু মিজোৰাম। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, মণিপুৰ। ছাংগাই উৎসৱ মণিপুৰত উদযাপন কৰা হয়। এইখিনিতে আৰু এটা কথা মন কৰিব, ছাংগাই উৎসৱ হৈছে মণিপুৰৰ পৰ্যটন বিভাগে প্ৰতি বছৰে 21 পৰা 30 নৱেম্বৰলৈ আয়োজন কৰা এক বাৰ্ষিক সাংস্কৃতিক উৎসৱ। আৰু এই ছাংগাই উৎসৱটো 2010 চনৰ পৰা আৰম্ভ কৰা হৈছিল। মনত ৰাখিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 4, মাজুলী সন্ধি কাৰ মাজত স্বাক্ষৰিত হৈছিল? ইয়াৰ অপশ্যনসমূহ হৈছে আহোম আৰু মোগল, আহোম আৰু কোচ, আহোম আৰু বাৰ্মিজ আৰু অপশ্যন নম্বৰ ডি, আহোম আৰু কাছাৰী। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, আহোম আৰু কোচসকলৰ মাজত। মনত ৰাখিব, মাজুলী সন্ধি আহোম আৰু কোচসকলৰ মাজত স্বাক্ষৰিত হৈছিল। মন কৰিবলগীয়া কথা যে মাজুলী সন্ধিখন 1563 চনত কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা চুকাম্ফাৰ মাজত স্বাক্ষৰিত হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 5, পুৰুষ হকী বিশ্বকাপ 2023ৰ খিতাপ কোনখন দেশে জিকিছে? ইয়াৰ অপশ্যনসমূহ হৈছে জাৰ্মানী, ইংলেণ্ড, ফ্ৰান্স আৰু অষ্ট্ৰেলিয়া। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, জাৰ্মানী। পুৰুষ হকী বিশ্বকাপ 2023ৰ খিতাপ জাৰ্মানী দেশে জিকিছিল। নেক্সট কুৱেশ্যন নম্বৰ 6, গ্ৰামী বঁটা নিম্নলিখিত কোনটো ক্ষেত্ৰত প্ৰদান কৰা হৈছিল? আৰু অপশ্যনসমূহ হৈছে সংগীত, চলচ্চিত্ৰ, নৃত্য আৰু মনোৰঞ্জন। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, সংগীত। গ্ৰেমী বঁটা সংগীতৰ ক্ষেত্ৰত প্ৰদান কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 7, নিম্নলিখিত কোনখন অভয়াৰণ্য হাতীৰ বাবে পৰিচিত? ইয়াৰ অপশ্যনসমূহ হৈছে কানহা, গিৰ, কাজিৰঙা আৰু পেৰিয়াৰ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি, পেৰিয়াৰ। পেৰিয়াৰ অভয়াৰণ্যখন হাতীৰ বাবে পৰিচিত। নেক্সট কুৱেশ্যন নম্বৰ 8, হোলোঙাপাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ হৈছে যোৰহাট, কোকৰাঝাৰ, ডিব্ৰুগড় আৰু গোলাঘাট। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, যোৰহাট। হোলোঙাপাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য যোৰহাটত অৱস্থিত। নেক্সট কুৱেশ্যন নম্বৰ 9, বহুৱা নৃত্য নিম্নলিখিত অসমৰ কোনটো সম্প্ৰদায়ৰ পৰম্পৰাগত অনুষ্ঠান? ইয়াৰ অপশ্যনসমূহ হৈছে বড়ো, চুতীয়া, তিৱা লালুং আৰু সোণোৱাল কছাৰী। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি, সোণোৱাল কছাৰী। বহুৱা নৃত্য অসমৰ সোণোৱাল কছাৰী সম্প্ৰদায়ৰ পৰম্পৰাগত অনুষ্ঠান। মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 10, অৰ্থাৎ আমাৰ শেষৰটি প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। আমাৰ শেষৰটি প্ৰশ্ন হৈছে সাৰথি পুথিখন কোনে ৰচনা কৰিছিল? ইয়াৰ অপশ্যনসমূহ হৈছে লম্বোদৰ বৰা, বাণীকান্ত কাকতি, সত্যনাথ বৰা, বেণুধৰ শৰ্মা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, সত্যনাথ বৰা। সাৰথি পুথিখন সত্যনাথ বৰাদেৱে ৰচনা কৰিছিল।
আৰু আজি আপোনালোকলৈ আগবঢ়োৱা প্ৰশ্নটো হ'ল যে কোনখন ৰাজ্যই সন্তোষ ট্ৰফি 2023 জিকিছিল। ইয়াৰ অপশ্যনসমূহ হৈছে মহাৰাষ্ট্ৰ, কেৰালা, মেঘালয় আৰু কৰ্ণাটক। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো কোনটো হয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মোৰ আগৰ জিকে ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ তলতে ডেছক্ৰিপশ্যনতে তাৰ মই জিকে প্লেলিষ্টখন দি দিম, তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব। আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিলে। শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।